এইটো এটা ফকটিয়া ইউটিউব চেনেলে অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰিটো কেলা খুলি খুলি খাবলৈ আহিলে? যতীন দা ইমান কষ্ট টকা পইচা খৰচ কৰি ৰত্নাকৰ চিনেমা বনালে, ইয়াকো আহি গল হল ৰেকৰ্ডিং কৰি চিনেমাখন ইউটিউবত দি ফেমাচ হবলে, সস্তীয়া জনপ্ৰিয়তা পাবলে। আচলতে ই বাংলাদেশী চাগে, সেইকাৰণেতো অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰিটোৰ উন্নতি ইহঁতে নিবিচাৰে। মই সঁচাকে কৈছো, এইসব প্ৰাণীক কেলা নাংটা কৰি পিটিব লাগে। খন্তা এইসব মানে ফকটীয়া কেলা কাম নাইকিয়া হন কৰবাৰ। মুকেশ, 100 কে হল বুলিয়ে এতিয়া নাচি আহি থাকিবি না নেক্সট ভিডিঅ বনাবি? তোৰচোন বালৰ গুৰুত্বই নোহোৱা হৈ গৈছে। Yeah!